গুড মৰ্ণিং গাইজ এতিয়া চাই লওক এতিয়া চাওক একেবাৰে ৰাতিপুৱাই দিলে ৰ'দ ইয়াত চাওক কেনেকুৱা ৰ'দ দিছে একেবাৰে টেঙীয়া ৰ'দ আজি দিনটো কেনেকুৱা গৰম হ'ব আপোনালোকে চাই থাকক কেনেকুৱা দিন আজি বহুত গৰম গাইজ আমি পথাৰলৈ গৈ আছোঁ বলক গাইজ আমি এতিয়া পথাৰলৈ গৈ আছোঁ গাইজ চাই থাকক ভিডিঅ'টো চাওক আমি এতিয়া পথাৰলৈ গৈ আছোঁ চাওক সৌন্দৰ্য আমাৰ গাঁওখনৰ সৌন্দৰ্য বলক ভিডিঅ'টো চাই থাকক আৰু ভাল জেগা আপোনালোকৰ ওচৰলৈ লৈ গৈ আছোঁ কি বতাহ চাইকেল চলালে বহুত বতাহ লাগে গাইজ এতিয়া এই পথাৰলৈ গৈ আছোঁ গাইজ চাই থাকক ভিডিঅ'টো গাছ এডোখৰ পৰা মুকলি জেগা পথাৰ এইখিনি আমাৰ পথাৰ নহয় বাৰু এইখিনি বেলেগৰ পথাৰ গাইজ বেলেগৰ পথাৰ আছে কিন্তু আমাৰ এই পথাৰ নহয় গাইজ এতিয়া আমি গৈ আছোঁ এনেকুৱা ধুনীয়া লাগিছে নহয় বতাহ মাৰি আছে আমি ইয়াতে খেলোঁ গাইজ এতিয়া আমি খেলোঁ এতিয়া গৈ আছোঁ আমাৰ এই ফিল্ডখনত পানী হৈছে অৱশ্যে এখন চাওক ফিল্ড পানী হৈ গ'ল ভিডিঅ'টো চাই থাকক হেল্ল' গাইজ চাওক এয়া আমাৰ পথাৰ সৌন্দৰ্য এনেকুৱা বতাহ এতিয়া আমাৰ চাওক এয়া ৰোৱনী চাওক গাইজ ইয়াৰ ৰোৱনী চাওক চাব পাৰে ইয়াৰ ৰোৱনী এইবিলাক আমাৰ পথাৰখন গাইজ এখন আমাৰ পথাৰ গাইজ চাওক কেনেকুৱা বতাহ চাওক কেনেকুৱা বতাহ বলি আছে আৰু ৰ'দৰ তাপটো আপোনালোকে গম পাইছে মই প্ৰথমতে ভিডিঅ' কৰিছোঁ কেনেকুৱা চাওক গাইছে মোনা চোনা লৈ পথাৰৰ পৰা আহি গ'লোঁ এতিয়া ঘৰলৈ গৈ আছোঁ বলক গাইজ এতিয়া ঘৰলৈ গৈ আছোঁ বলক গাইজ ৰাতি হৈ গ'ল চাওক গোটেই ৰাতি হৈ গ'ল গাইজ পুৰা চাওক ৰাতি হৈ গ'ল গাইজ এতিয়া আমি গৈ আছোঁ ঘৰলৈ ৰাতি হৈ গ'ল কাৰণে পথাৰৰ পৰা আহি গ'লোঁ এতিয়া ঘৰলৈ গৈ আছোঁ বলক এতিয়া এই ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক গাইজ পথাৰৰ পৰা ঘৰ পালোহি এতিয়া কৈছে মানে পথাৰত যোনটো মানে থকা কৰা গৰমত আৰু এইবিলাক মানে গাটো কষ্ট হৈছে নাই অলপমান মাংস অলপমান নিব চিকেন অলপমান এতিয়া দোকানলৈ গৈ আছোঁ বলক মাংসটো লৈ লওঁ না এতিয়া মছলাটো লোৱাটো আচল কাম মছলাটো লৈ লওঁ মছলা আৰু জিৰাটো দি দিয়া দোকানৰ পৰা আহি গ'লোঁ দোকানৰ পৰা আহি পাই এতিয়া গৰমত পৰা গা পা ধুই পূৰা ঠাণ্ডা পানী গা পা ধুই ল'লোঁ এতিয়া আমি মানে অলপমান পঢ়িকৈ ভাত পানী খাই আৰু পূৰা এনজয় হৈ থাকিব আৰু চাই থাকক ভিডিঅ'টো গাইজ অলপমান পঢ়িলোঁ গাইজ অলপমান পঢ়ি লোৱাৰ পিছতহে হ'ব মানে মোক ঘৰত গালি চালি দিব পাৰে মই পঢ়িলোঁ গাইজ কিতাপ চিতাপ উলিয়াই লৈছোঁ এতিয়া পঢ়িলোঁ চাই থাকক ভিডিঅ'টো হেল্ল' গাইজ ভাত হ'ল এতিয়া মই পঢ়ি আছিলোঁ এতিয়া ভাত হোৱাৰ কাৰণে মাতিছে এতিয়া ভাত খাবলৈ গৈ আছোঁ বলক হেল্ল' ভাত চাত খাই দিলোঁ ভাত চাত খাই এতিয়া আমি শুমগৈ চাই থাকক এতিয়া আমি টোপনি ধৰিছে শুই থাকোঁগৈ হেল্ল' গাইজ এতিয়া মোৰ বহুত টোপনি ধৰিছে গাইজ এতিয়া শুম এতিয়া পৰা গাও চাও লৈ লৈছোঁ এতিয়া আমি শুই থাকোঁ